নমস্কার, আপনি চাই আছে গাঁও শহর জেলার খবর। মই জয়ন্ত মাধব গোস্বামী। ঢকুয়াখানা থানাত আরক্ষীর জেরা সুনীল গগৈর মাতৃ পত্নী পুত্রর লগতে ভতিজাক সোধা পোছার অন্ত যিকোনো মুহূর্তত সুনীল গগৈর পরিয়ালক গ্রেপ্তার করার সম্ভাবনা। ঢকুয়াখানা থানাত আইপিসি 120B 302 301 34 ধারাত গোচর রুজু করা হয়েছে। ভারতীয় দণ্ডবিধি অনুসরি এই ধারা অনুসরি হত্যা করা, আরক্ষীক বিপথে পরিচালিত করা, দুজনতক অধিক লোকে অপরাধ মানসিকতার ষড়যন্ত্র রচা আর প্রমাণ নষ্ট করার অপরাধ তথা জামিনবিহীন গোচর। উল্লেখযোগ্য যে ঢকুয়াখানার শিহরণকারী মুন্ডহীন মৃতদেহটো জাহাঙ্গীরর বলে চিনাক্ত হওয়ার পিছত নিশা সুনীল গগৈর ঘরত উপস্থিত হয় ঢকুয়াখানা আরক্ষীর এটা দল। আরক্ষীয় সুনীল গগৈর পত্নীক পুত্রর লগতে পরিয়ালর কেইবাজনো সদস্যক সোধা পোছা করে। সুনীল গগৈক মোস্ট ওয়ান্টেড ঘোষণা আরক্ষীর। সুনীল গগৈর খবর দিউতালৈ 50,000 টাকা ঘোষণা করেছে আরক্ষীয়ে। ইতিমধ্যে সুনীল গগৈর বিরুদ্ধে গোচর পঞ্জীয়ন করেছে ঢকুয়াখানা আরক্ষীয়ে। ঢকুয়াখানা আরক্ষী থানাত রুজু হয়েছে গোচর। এজাহারত সুনীলক মুখ্য অভিযুক্ত উল্লেখ করা হয়েছে। সুনীলর ঘরত আরক্ষীয়ে তন্ন তন্নক পরীক্ষা করেছে বিভিন্ন নথিপত্র। সুনীল গগৈর লগতে সহযোগীর বিরুদ্ধেও এজাহার দাখিল করা হয়েছে। হত্যার নাটক রচনা করার অভিযোগত রুজু করা হয়েছে গোচর। DNA রিপোর্ট অহার পাছতে ফাদিল হল রহস্য। শিরচ্ছেদ করে হত্যা করে জ্বলাই দিয়া হয়েছিল জাহাঙ্গীর হুসেনক। পরিকল্পিতভাবে রচনা করা হয়েছিল সমগ্র ঘটনা। জাহাঙ্গীরক হত্যা করে নিজরে মৃত্যু হওয়া বলে নাটক রচিছিল সুনীল গগৈয়ে। বিমার টকার লোভত সুনীলে রচনা করেছিল সমগ্র নাটক। এপ্রিল মে মাহত সুনীল গগৈয়ে করেছিল 41 লাখ টকার বীমা, আর সেই বীমার ধনের বাবেই বলির পথা সজালে রাজমিস্ত্রী জাহাঙ্গীর হুসেনক। নৃশংসভাবে হত্যা করা হল। যে ঘটনার রহস্য ভেদ হল, কিন্তু এতিয়াও রহস্য সম্পূর্ণরূপে ভেদ হবলে বাকি আছে। কারণ এতিয়াও সুনীল গগৈর কোনো সংকুত্র উলিয়াব পৰা নাই, আর যার বাবে পরিয়ালের লোকক থানালৈ মাতি আনি আজি জেরা চলোৱা হৈছে। যে কোনো মুহূর্তত পরিয়ালের লোকক গ্রেপ্তার করিব পাৰে আরক্ষীয়ে। মাতিছিলে যোৱা কালি আৰক্ষীয়ে হয়তো কিছু ভুতপোষ চলাইছিলে আপোনাক, কি কথা বাৰ্তা হৈছিলে, কি ক'লে আপোনালোকে? বিশেষ একো কোৱা নাই, মাতিছে। কিবা খবৰ পাইছে নেকি সুনীল গগৈ ক'ত আছে বৰ্তমান? আৰক্ষীয়ে হয়তো এইটো প্ৰেচাৰাইজ কৰিছে আপোনালোকক, কিবা তেনেকুৱা খবৰ একো পোৱা নাই? আপোনালোকক কেইজনক তলব কৰিছিল? আমাক এতিয়া 4 জনক মাতিছে। আপোনাক মাতিছিল? মা, মোৰ ল'ৰাটো আৰু ভতিজা। আপোনালোকৰ বিৰুদ্ধে গোচৰ ৰুজু কৰিছে ঢকুৱাখানা আৰক্ষী থানা? হয়, কৰিছে। আর সেয়া পত্নীর ভাষ্য, পত্নী ইতিমধ্যে উল্লেখ করেছে প্রতিক্রিয়া, গোচর রুজু করা হয়েছে, সেই কথা জানাইছে। যে কোনো মুহূর্তত গ্রেপ্তার হব পারে। এয়া পত্নী, মাতৃ, পুত্র, ভতিজাকক ঢকুয়াখানা আরক্ষী থানাত জেরা চলোৱা হয়েছে। অতি চাঞ্চল্যকর, অতি নৃশংস আছিল সেই কাণ্ড। নাটক রচনা করে, নিজেই মৃত্যুর নাটক রচনা করে এতিয়া পলাতক অবস্থাত আছে নে আত্মগোপন করে আছে নে কোনোবাই হত্যা করিলে সুনীল গগৈক, সেই সন্দর্ভত এতিয়াও তথ্য লাভ করা নাই। আর যার বাবে সুনীল গগৈর সন্ধান দিউতালৈ আরক্ষীয়ে ঘোষণা করেছে 50,000 টকার পুরস্কার। সুনীল গগৈ আর পরিয়ালর বিরুদ্ধে আরও একটা গোচর রুজু করা হয়েছে। আইপিসির কেইবাটাও ধারা জামিনবিহীন গোচর রুজু করা হয়েছে। হত্যা আরও ঠিক আরক্ষীক বিপথে পরিচালিত করা, দুজনতক অধিক লোকে অপরাধ মানসিকতার ষড়যন্ত্র রচা আর প্রমাণ নষ্ট করার জামিনবিহীন গোচর রুজু করা হয়েছে। জামিনবিহীন এটা গোচর রুজু করা হয়েছে ঢকুয়াখানা থানাত। এই গোচর রুজু করা হয়েছে সুনীল গগৈর পরিয়ালের বিরুদ্ধে। লগতে সুনীল গগৈ মূল অভিযুক্ত বলে উল্লেখ করা হয়েছে এই গোচরত। ঢকুয়াখানা থানাত আইপিসি 120B 302 201 আর 34 ধারাত রুজু করা হয়েছে গোচর। ভারতীয় দণ্ডবিধি অনুসরি এই ধারা অনুসরি হত্যা আরক্ষীক বিপথে পরিচালিত করা, দুজনতক অধিক লোকে অপরাধ মানসিকতার ষড়যন্ত্র রচা আর প্রমাণ নষ্ট করার অপরাধ তথা এয়া জামিনবিহীন গোচর। ঢকুয়াখানার শিহরণকারী মুন্ডহীন মৃতদেহটো জাহাঙ্গীরর বলে চিনাক্ত হওয়ার পিছতে নিশা সুনীল গগৈর ঘরত উপস্থিত হয়েছিল আরক্ষী। তন্ন তন্নক পরীক্ষা করেছিল বিভিন্ন নথিপত্র, পত্নীক সোধা পোছা করেছিল। সুনীল গগৈক মোস্ট ওয়ান্টেড ঘোষণা করেছে আরক্ষীয়ে। আর যার বাবে সুনীল গগৈর খবর দিউতালৈ 50,000 টকা ঘোষণা করেছে আরক্ষীয়ে।
আৰু ইফালে জাহাঙ্গীৰৰ মৃত্যুৰ খবৰ পোৱা মাত্ৰকে ধুবুৰীৰ পৰিয়ালত হোকাকুল পৰিৱেশৰ সৃষ্টি হৈছে। ঘটনাৰ উচিত ন্যায় তথা পৰিয়ালক সাহায্যৰ দাবীত প্ৰতিবাদ সাব্যস্ত কৰিছে পৰিয়ালৰ লগতে গাঁওবাসীয়ে। উল্লেখযোগ্য যে ঢকুৱাখনাত উদ্ধাৰ হোৱা মৃতদেহটো সুনীল গগৈৰ বুলি ধাৰণা কৰা হৈছিল যদিও ডি এন এ পৰীক্ষাৰ পিছতহে পোহৰলৈ আহিল প্ৰকৃত সত্য। মৃতদেহটো সুনীল গগৈৰ পৰিৱৰ্তে ৰাজমিস্ত্ৰী জাহাঙ্গীৰৰহে আছিল। সুনীল গগৈয়ে পৰিকল্পিতভাৱে জাহাঙ্গীৰক হত্যা কৰাৰ অভিযোগ কৰিছে পৰিয়ালে। এয়া প্ৰতিবাদমুখৰ হৈ পৰিছে ধুবুৰীৰ বাসগৃহত। স্থানীয় ৰাইজ পৰিয়ালৰ লোকে ক্ষতিপূৰণ দাবী কৰিছে, ন্যায় বিচাৰিছে। নিৰীহ এগৰাকী ৰাজমিস্ত্ৰীৰ কাম কৰা জাহাঙ্গীৰক এনেদৰে বলিৰ পথা সজোৱা হ'ল। সমগ্ৰ ঘটনা এনেকুৱা এটা মেৰপেচত সোমাই পৰিছিল প্ৰথম অৱস্থাত যে প্ৰথম অৱস্থাত জয়ন্ত গোস্বামী নামৰ এগৰাকী কাৰ্যবাহী অভিযন্তা, জনস্বাস্থ্য কাৰিকৰী বিভাগৰ অভিযন্তাগৰাকী উৎকোচ লোৱাৰ সময়তে হাতে লোটে গ্ৰেপ্তাৰ কৰা হৈছিল। দুৰ্নীতি নিবাৰকে গ্ৰেপ্তাৰ কৰিছিল। হেঙেৰাবাৰী মহানগৰীৰ হেঙেৰাবাৰীৰ বাসগৃহত 80 লাখ নগদ ধন উদ্ধাৰ কৰা হৈছিল আৰু সেই জয়ন্ত গোস্বামীক ধৰি দিয়াৰ আঁৰত আছিল সুনীল গগৈৰ হাত। সুনীল গগৈ সেই তথ্য প্ৰদান কৰিছিল, জয়ন্ত গোস্বামীৰ দুৰ্নীতিৰ কথা জনাইছিল আৰু তাৰপিছত অতি নাটকীয়ভাৱে এটা মৃতদেহ উদ্ধাৰ হৈছিল, মুণ্ডহীন এটা মৃতদেহ। সুনীল গগৈৰ ঘৰৰ বাৰীত সুমনিত উদ্ধাৰ হৈছিল মৃতদেহ আৰু সেয়া পৰিয়ালৰ লোকে সুনীল গগৈৰ বুলি চিনাক্ত কৰিছিল মৃতদেহ আৰু তাৰপিছত সৎকাৰো কৰা হ'ল। কিন্তু তাৰপিছত ঘটনাই অন্য মোৰ ল'লে। যেতিয়াই ঘটনাস্থলীত চি আই ডি দল উপস্থিত হৈ বিভিন্ন তথ্য বিভিন্ন ক্লু সংগ্ৰহ কৰিছিল তাতেই উদ্ধাৰ হৈছিল এটুকুৰা বেল্ট আৰু সেই বেল্ট টুকুৰাই জাহাঙ্গীৰৰ বুলি চিনাক্ত কৰা হৈছিল কাৰণ একে সময়তে জাহাঙ্গীৰো নিৰুদ্দেশিত হৈ আছিল। জাহাঙ্গীৰৰ পত্নীৰ ভাষ্যমতে সুনীল গগৈ ৰাজমিস্ত্ৰী আছিল জাহাঙ্গীৰ। বহু মাহ জাহাঙ্গীৰক প্ৰাপ্য ধন দিয়া নাছিল সুনীলে। স্বামীক সুনীলে 5 লাখ টকা দিবলৈ থকা বুলি কৈছিল পত্নীয়ে। ধনৰ বাবেই সুনীল গগৈয়ে জাহাঙ্গীৰক হত্যা কৰাৰ সন্দেহ কৰা হৈছে আৰু বৰ্তমান পলাতক অৱস্থাত থকা সুনীল গগৈৰ অৱস্থান বৰ্তমান ক'ত সেয়া কোনো ধৰণৰ তথ্য আৰক্ষীয়ে লাভ কৰিব পৰা নাই, যাৰ বাবে বৰ্তমান পৰিয়ালক জেৰা অব্যাহত ৰাখিছে ঢকুৱাখনা থানাত। গাঁও চহৰ জিলাৰ খবৰ অব্যাহত ৰাখিম। সময় হৈছে এটা চমু বাণিজ্যিক বিৰতি। এইটো মাই থান ষ্টিল নহয়। অঁ, ওচৰ চুবুৰীয়াসকলে লগাইছে। ষ্ট্ৰং মানে মাই থান ষ্টিল। ৰেইচি কাণ্ডৰ পাছত কাথুৱা আৰু দুদাত সেনাৰ প্ৰতি আক্ৰমণত নিহত হৈছে দুটা সন্ত্ৰাসবাদী। অৱশ্যে কাথুৱাৰ ঘটনাত দুৰ্ভাগ্যজনকভাৱে শ্বহীদ হৈছে এজন সেনা জোৱান। বিপৰীতে ৰেইচি কাণ্ডৰ মাষ্টাৰ মাইণ্ডক হত্যা কৰা বুলি চৰ্চা চলিছে পাকিস্তানৰ একাংশ ইউটিউবাৰৰ ভিডিঅ'ত। দেশত তৃতীয়বাৰলৈ নৰেন্দ্ৰ মোদীৰ নেতৃত্বত চৰকাৰ গঠন হোৱাৰ পাছত অমৰনাথ যাত্ৰা সুকলমে অনুষ্ঠিত কৰিবলৈ বিশেষ তৎপৰতা লৈছে কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ে, যাৰ বাবে অমিত শ্বাহৰ নেতৃত্বত অনুষ্ঠিত হৈছে দুখন উচ্চ পৰ্যায়ৰ বৈঠক। ভূস্বৰ্গত আতংক, সন্ত্ৰাসবাদীৰ ধাৰাবাহিক আক্ৰমণ। আক্ৰমণ প্ৰতিহত কৰি অমৰনাথ যাত্ৰাৰ পূৰ্বে সন্ত্ৰাসবাদীক নাকি লগোৱাৰ লক্ষ্য কেন্দ্ৰীয় গৃহমন্ত্ৰীৰ। নৰ্থ ব্লকত গৃহমন্ত্ৰী অমিত শ্বাহৰ উচ্চ পৰ্যায়ৰ বৈঠক। দেওবাৰে পুৱাই গৃহমন্ত্ৰী অমিত শ্বাহৰে বৈঠকত বহিল ৰাষ্ট্ৰীয় নিৰাপত্তা উপদেষ্টা অজিত ডোভাল, জম্মু আৰু কাশ্মীৰৰ উপ ৰাজ্যপাল মনোজ সিনহা, সেনাপ্ৰধান মনোজ পাণ্ডে, পৰৱৰ্তী সেনাপ্ৰধান উপেন্দ্ৰ দ্বিবেদী, কেন্দ্ৰীয় গৃহ সচিব অজয় ভাল্লা, ইণ্টেলিজেন্স ব্যুৰোৰ সঞ্চালক তপন ডেকা, চি আৰ পি এফৰ সঞ্চালক প্ৰধান অনিশ দয়াল সিং, জম্মু কাশ্মীৰৰ আৰক্ষীৰ সঞ্চালক প্ৰধান আৰ আৰ সোৱাইনৰ লগতে গৃহ মন্ত্ৰালয়ৰ বহুকেইজন উচ্চ পৰ্যায়ৰ বিষয়া। অমৰনাথ যাত্ৰা সুকলমে সম্পন্ন কৰাৰ লক্ষ্যৰে শুকুৰবাৰে অনুষ্ঠিত হৈছিল প্ৰথমখন পৰ্যালোচনা বৈঠক। 29 জুনৰ পৰা 19 আগষ্টলৈ চলিব লগা অমৰনাথ যাত্ৰালৈ অহা প্ৰতিজন তীৰ্থযাত্ৰীৰ সুৰক্ষাৰ বাবে ফ'ল' আপ বৈঠকত লোৱা হৈছে কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত। ইতিমধ্যে প্ৰস্তুত হৈছে অমৰনাথ যাত্ৰাৰ ৰোডমেপ। অমৰনাথ যাত্ৰীৰ বাবে বেলতল আৰু পেহেলগাম হৈ যোৱা পথ দুটা নিৰ্দিষ্ট কৰি দিছে কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ে। এই পথ দুটাৰে 5 লাখ তীৰ্থযাত্ৰীক অমৰনাথলৈ আদৰিবলৈ সাজু হৈছে সেনা আৰু নিৰাপত্তাৰক্ষী। সুৰক্ষাৰ বাবে প্ৰতিগৰাকী তীৰ্থযাত্ৰীৰ বাবে প্ৰশাসনে সাজু কৰিছে ৰেডিঅ' ফ্ৰিকুৱেঞ্চি আইডেণ্টিফিকেশ্যন কাৰ্ড, যি কাৰ্ডৰ সহায়ত সেনাবাহিনী তথা নিৰাপত্তাৰক্ষীয়ে ট্ৰেছ কৰিব পাৰিব তীৰ্থযাত্ৰীৰ লোকেচন। তদুপৰি
গহপুরত সত্রং আর ব্রহ্মাজান নৈর ভয়ঙ্কর রূপ বাঢ়নি পানিয়ে ছিঙিলে ব্রহ্মাজানের বরহমপুর মহেন্দ্রপুর গাঁওয়ার কেবাটা পথ, যার ফলত বর্তমান ব্যাহত হয়েছে যাতায়াত ব্যবস্থা। প্রশাসনক শীঘ্রই ব্যবস্থা গ্রহণের দাবি জানাইছে স্থানীয় রাইজে। আগ্রহাম, গহপুরের এই বান পরিস্থিতি সন্দর্ভত আমার সাংবাদিক পলাশ ফুকনের বিশেষ রিপোর্ট। পাহাড়িয়া নৈ ব্রহ্মাজানের যে তাণ্ডব রূপ দেখা গৈছিল আর তার পাছতে বিভিন্ন স্থানত বাট পথ সমূহ পানিয়ে ছিঙি পেলাইছে। মূল সতীর্থই দেখাব, এই মুহূর্তে মানে গহপুরের ব্রহ্মাজানের বহমপুর অঞ্চল আছো আর বহমপুর অঞ্চলের যথ আসিল সদা ব্যস্ত এটি পথ, বৃহৎ বৃহৎ অংশ কিন্তু ব্রহ্মাজান নৈর বাহনী পানিয়ে ছিঙি পেলা পরিলক্ষিত হয়েছে, যার ফলত যাতায়াত ব্যবস্থা ব্যাহত হয়ে পড়ার দরে উপক্রম হয়েছে। অঞ্চলবাসী আছে, আমি কথা পাতিম আপনার ওসলে আইসো। পথটা ছিঙি পেলালে পানিয়ে, তারপর এটা যাতায়াতত কেন সমস্যা হয়েছে? অহা যাওয়া করবো সমস্যা হচ্ছে, এই হাতত সেন্ডেল এয়া পালি ল পেলায় আমার যাবলে খাবলে বনাবলে বহুতখিনি সমস্যার সম্মুখীন হবলগিয়া হয়েছে। আর বিভিন্ন ঠাইত ছিঙিছে, এনেদরে বিভিন্ন ঠাইত ছিঙিছে। আপনার আসলে আইসো ঘর সম্মুখতে রাস্তাটা খানি লই গল পানিয়ে, এটা কেন হয়? মই পেটলকে একদম পানি নোযোৱা হয়ে গেছে, বহুত চিন্তা, মানে বহুত চিন্তা, একদম লোয়া ছলি লই পেলায় মানে ছোৱালীজনী কাপড় জাপি আছে ঘরত, যিকোনো মুহূর্তে আকো পানি বাহিব পারে, আকো বাহিব পারে, এতিয়া আমার কি গতি হব তাকে ভাবি আমি অন্ত পোৱা নাই। নিশ্চয় পুনৰ ফটিঠক মই দৃশ্যটো দেখাবলৈ অনুরোধ কৰিছো। এনেদৰে পুখুৰী সদৃশ এক পৰিবেশৰ সৃষ্টি হৈ পৰিছে। এটো পথ আছিল, এই পথেৰে দৈনিক যাতায়াত কৰিছিল লোকসকলে, গাড়ী মটৰ চলিছিল এই পথেৰে, কিন্তু এতিয়া এনেদৰে এই পথটোৰ বিভিন্ন অংশত এনেদৰে পুখুৰী সদৃশ পৰিবেশৰ সৃষ্টি হৈছে। ব্ৰহ্মাজান নদীৰ বাহনী পানীয়ে খহাই লৈ গ'ল বৃহৎ বৃহৎ অংশ, ঠিক একেদৰে গহপুৰৰ বিভিন্ন প্ৰান্ততো যথেষ্ট ক্ষয়ক্ষতি কৰিলে আৰু এনেদৰে বহু সমস্যা ভোগ কৰি এতিয়া যাতায়াতৰ ক্ষেত্ৰতে হওক বা ঘৰ দুৱাৰ সকলোবিলাক যথেষ্ট ক্ষতি সাধন কৰিছে। আৰু আছে স্থানীয় লোক, আপোনাৰ ওচৰলৈ আহিছোঁ, যিহেতু পানি কিছু কমিছে যদিও পানির ভয়াবহতা কমা নাই, এতিয়াও আপোনালোকে মনত শঙ্কা লৈ আছে, দেখিছোঁ পথ খহাই লৈ গ'ল, কেনেকুৱা এক অৱস্থাত জীয়াই থাকিবলগীয়া হৈছে? কিন্তু সেই বৰষুণটো দিয়ে আছে ধৰক, নহয় আকৌ ৰাতিলে আকৌ বৰষুণ পানী আহিব পাৰে, এতিয়া অকণ কমিছে। মানে কি ব্ৰহ্মাজান নদীখন যিকোনো মুহূৰ্তত আহে নেকি? ধৰিব নোৱাৰি, পাহাৰ বৰষুণ দিব এইপিনে পানী ফ্লাড হৈ যায়, এইপিনে ভৰ্তি হৈ যায়, এইটো পথাৰ এতিয়াতো অহা যোৱা কৰা অহা যোৱা বন্ধেই হৈছে আৰু, এতিয়া বন্ধেই হৈছে, স্কুলীয়া শিক্ষাৰ্থীসকল যথেষ্ট অসুবিধাত পৰিব, অসুবিধাত পৰিব। হয়, আৰু স্থানীয় লোক আছে, আপোনাৰ ওচৰলৈ আহিছোঁ, অতি ব্যস্ত এটা পথ খহাই লৈ গ'ল, কেৱল এই ঠাইতে নহয় বিভিন্ন অংশত খহাইছে। হয়, এই জেগাটো গোটেই অঞ্চলতে খহাইছে, এইফালে নদীৰ পানী খহাই নিছে, বান্ধৰী খহাই নিছে, ল'ৰা ছোৱালীৰ পৰীক্ষা আছে, কেনেকৈ অহা যোৱা কৰিব, সোনকালে ব্যৱস্থা কৰিব লাগে আৰু, মানে পথটি সোনকালে মেৰামতি কৰিব লাগে, নহ'লে আমাৰ গাঁও পৰিৱেশ বহুত অসুবিধা হ'ব অহা যোৱা কৰিবলৈ। করিমগঞ্জত বানর ভয়ঙ্কর রূপ, এটা মাহর ভিতরতে দ্বিতীয়ত বানর কবলত পৰিছে করিমগঞ্জ। নেরানেপেরা বরষুণের ফলত ভয়ঙ্করভাবে বৃদ্ধি পাইছে কুশিয়ারা, লঙ্গাই আর সিংলার জলপৃষ্ঠ, বানর কবলত পৰিছে জিলাখনের দেড় লক্ষাধিক লোক, ঘর ভেটি এরি নিরাপদ স্থানলৈ ঢাপলি মেলিছে বানাক্রান্ত। জিলাখনের প্রশাসনের ফালের পৰা 30টা আশ্রয় শিবিরের ব্যবস্থা গ্রহণ করা হয়েছে, আশ্রয় শিবিরত আছে প্রায় 9000 লোক। বানত অধিক ক্ষতিগ্রস্ত হয়েছে কালীগঞ্জ, ঘোড়ামারা, বেটাইল, উমাপতি, ইনাতপুর, সুপ্রাকান্দি, নীলামবজার আদি বিভিন্ন অঞ্চল। বানর কবলত পৰা অঞ্চলসমূহ উদ্ধার অভিযান অব্যাহত রাখিছে SDRF-এ। বর্তমানলৈকে বানর মাজত আবদ্ধ হৈ পৰা 250গৰাকী লোকক উদ্ধার কৰিছে SDRF-এ। জিলার সামগ্রিক বান পরিস্থিতি তথা কুশিয়ারা, লঙ্গাই আর সিংলাই নৈর জলস্তর অবিরতভাবে বৃদ্ধি পোৱাৰ বাবে 19 আৰু 20 জুনত করিমগঞ্জ জিলার সকল সরকারি বেসরকারি অনুষ্ঠান বন্ধ রখার নির্দেশ জারি কৰিছে শিক্ষা জিলা প্রশাসনে। हाँ, करीमगंज में सीवियर फ्लड्स रिपोर्ट हुआ है, उसमें हमारे तीनों जो रिवर हैं कुशियारा, लोंगाई और सिंगला, तीनों डेंजर लेवल के ऊपर हैं, जिसके कारण 30 रिलीफ कैंप्स ओपन हुए हैं, जिसमें लगभग 9212 हमारे शरणार्थी हैं, और जो विलेजेस अफेक्टेड हैं, पॉपुलेशन अफेक्टेड है, इज क्लोज टू 1.5 लाख। सो इट इज़ अ सीवियर फ्लड्स एंड बट वी डू नॉट हैव एनी ब्रीच, एनी डेथ रिपोर्टेड बिकॉज ऑफ फ्लड्स, एंड इफ द रेनफॉल सबसाइड्स वी होप द सिचुएशन विल इम्प्रूव। 19 और 20 तारीख को बिकॉज सीवियर फ्लड्स आर देयर एंड रेनफॉल्स आर नॉट सबसाइडिंग, तो वी हैव क्लोज द स्कूल्स और हम लोग वॉचफुल हैं, इफ द सिचुएशन डजंट इम्प्रूव वी विल टेक द फर्दर एक्शन।
নেৰেনেপেৰা বৰষুণে সৃষ্টি কৰিছে এনেদৰে প্ৰবল বানৰ। মঙলদৈ চেনিয়ালপাৰা গাঁৱতো বানে লৈছে ভয়ংকৰ ৰূপ। ভূটানৰ পৰা নামি অহা বেগা নদীৰ বাঢ়নি পানীয়ে ছিঙি নিছে পথ। চাৰিওফালে সাগৰ সদৃশ পৰিৱেশ সৃষ্টি হৈছে। সম্প্ৰতি বেগা নৈৰ বাঢ়নি পানী ন ন অঞ্চলত প্ৰৱেশ কৰাত জলমগ্ন হৈ পৰিছে বিস্তীৰ্ণ অঞ্চল। পানীত বুৰ গৈছে খেতি পথাৰ, ব্যাহত হৈছে জনজীৱন। আগবঢ়াম মঙলদৈৰ পৰা আমাৰ সাংবাদিক নৱজ্যোতি মহন্তৰ প্ৰতিবেদন। ভূটানৰ পৰা নামি অহা বেগা নদীৰ বানে উটুৱাই লৈ গৈছে পথ, লগতে পথাৰ। আমি দেখুৱাব বিচাৰিছোঁ এইটো মঙলদৈ চেনিয়ালপাৰা অতি গুৰুত্বপূৰ্ণ পথ। সেই পথৰ ওপৰে এইধৰণে এতিয়া হুৰা হুৰে পানী বাগৰিছে। আৰু লগতে ক'ব লাগিব যে খেতি পথাৰ এতিয়া পানীৰ তলত, আৰু যাতায়াত কৰা একমাত্ৰ এই পথটোৰ ওপৰত এতিয়া এইধৰণে জহি খহি গৈছে, খহাই লৈ গৈছে। আমি দেখুৱাইছোঁ অতি গুৰুত্বপূৰ্ণ এইটো পথ। এতিয়া পথৰ ওপৰে এইধৰণে লোকসকলে যাতায়াত কৰিব লগা হৈছে। লগতে ক'ব লাগিব যে যি ভূটানৰ পৰা নামি অহা যি বাঢ়নি পানী, এই বাঢ়নি পানীয়ে এতিয়া কাল ৰূপ লৈছে চেনিয়ালপাৰাৰ লগতে বৃহত্তৰ যি অঞ্চল, এই অঞ্চল বানত প্লাবিত হোৱাৰ লগে লগে হাহাকাৰ লাগিছে গাঁৱৰ লোকসকলৰ মাজত। দাদা অকণমান ৰখি দিয়ক, কথাবলৈ চেষ্টা কৰিম। ইয়াতে কি কি গাঁও আছে যি গাঁও এতিয়া বানত প্লাবিত হৈছে? ভালকা চুবুৰী আছে, আমাৰ এক নং মাজগাঁও আছে, আৰু এইফালে সফল চুবা গাঁও আছে। পুৰা পানীত বুলি পুৰা পানী, একদম একদম পানী, ফুল পানী। এতিয়া তিনিদিন হৈছে বাঢ়ি আছে এতিয়া। ভূটানৰ পৰা হয়, কিমান অঞ্চল আৰু বুঢ়াব পাৰে? বহুত বাঢ়ব, এইফালে মঙলদৈ ফালে চব এইগুলা পানী যাই আছে না, বহুত বেছি হ'ব তাৰমানে পানী। পথাৰত খেতি আৰম্ভ কৰিছিল? আৰম্ভ কৰিছিল, ধান ৰোৱা আছিল, বৃষ্টিবাৰে ৰুম বুলি ভাবিছিল, এতিয়া আৰু নোৱাৰে, আৰু কঠীয়া তোলা হৈছে একদম। এতিয়া আৰু মানুহকেইটা ইয়াত কাম কৰি আহিছে, যাবাই নোৱাৰিব ৰাতি কেনেকৈ যাম। এতিয়া ওচৰৰ পথাৰবিলাক চব পানী তলত? চব পানী তলত, আমাৰ যিমানখিনি চেনিয়ালপাৰা অণ্ডাৰত পৰে, যোনটো আমাৰ এতিয়া ভালকৈ চুবুৰী, এইফালে আপোনাৰ নামবাৰ মাজগাঁও আৰু চামাবাৰী, এইখন অঞ্চলৰ গোটেই পথৰ পানী তলত। আৰু এইফালে আমাৰ নিজ মঙলবেচা, এইটো গঢ়িয়াৰপৰা এইটো ছাইডত চব পৰি যাব, এইগিলা চব পানী তলত এতিয়া গুচি যাব। আমি দেখুৱাই গৈছোঁ এয়া এইটো পথ, আৰু এই পথটো কিন্তু এতিয়া ছিঙি লৈ গৈছে বানে। আৰু ক'ব লাগিব যে ভূটানৰ পৰা নামি অহা যি বাঢ়নি পানী, এই বাঢ়নি পানীয়ে এতিয়া এইধৰণে কাল ৰূপ লৈছে। এই অঞ্চলটোৱেই নহয়, ইতিমধ্যে সকলোৱে যি স্থানীয়সকলে অৱগত কৰিছে যে এই অঞ্চলটোৱেই নহয়, আচলতে ন ন অঞ্চল এতিয়া পানী বঢ়াৰ লগে লগে বানত যি প্লাবিত হোৱাৰ আশংকা কৰা গৈছে। যিহেতু ভূটানৰ পৰা নামি অহা এই যি বান, এই বানে কিন্তু ভয়াৱহ ৰূপ ল'বৰ কাৰণে আৰম্ভ কৰিছে। আমি দেখুৱাই গৈছোঁ সামগ্ৰিক পৰিৱেশ, যিহেতু এই পথটো ছিঙি লৈ যোৱাৰ ফলত, এই পথটো ছিঙি লৈ যোৱাৰ ফলত এতিয়া হাহাকাৰ লাগিছে ৰাইজৰ মাজত, কাৰণ যাতায়াত এতিয়া বন্ধ হৈ পৰিছে যিহেতু গুৰুত্বপূৰ্ণ এইটো পথ। লগতে ক'ব লাগিব যে যিসমূহ খেতি পথাৰ, পথাৰত খেতি কৰিবৰ কাৰণে কৃষকসকলে আৰম্ভ কৰিছিল, তেনে সময়তে কিন্তু আমি দেখুৱাইছোঁ কি ধৰণে পথাৰত আচলতে পথাৰ এতিয়া পানীৰ তলত। ইফালে ঢেকিয়াজুলিত 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰেৰে পানী বাগৰিছে। মুখলধাৰ বৰষুণৰ পিছতে উত্তৰ দিশৰ পৰা অহা বাঢ়নি পানীয়ে বুৰাইছে বিস্তীৰ্ণ অঞ্চল। নিশা হোৱা মুখলধাৰ বৰষুণৰ পিছতেই ঢেকিয়াজুলিৰ কেহেৰু খণ্ডত 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰেৰে পানী বাগৰিছে। উত্তৰ দিশৰ পৰা অহা বাঢ়নি পানী বাগৰিছে ঘাইপথৰ ওপৰেৰে। বহু পৰিয়ালৰ বাসগৃহ এতিয়া পানীৰ তলত। ইফালে পানী ওলাই যোৱা নলাসমূহ বন্ধ হৈ থকাৰ বাবে এই পৰিস্থিতিৰ উদ্ভৱ হয় বুলি একাংশই প্ৰকাশ কৰিছে। পানীৰ মাজেৰে ঘাইপথেৰে অহা যোৱা কৰিছে যান বাহনসমূহ, যাৰ ফলত অসুবিধাৰ সন্মুখীন হৈছে যাতায়াত কৰাৰ ক্ষেত্ৰত। আমাৰ সাংবাদিক হৰেণ ভূমিজৰ প্ৰতিবেদন আগবঢ়াইছোঁ। হয়, ৰাজ্যৰ প্ৰান্তে প্ৰান্তে এতিয়া বানৰ তাণ্ডৱ। সমান্তৰালকৈ শোণিতপুৰ জিলাৰ ঢেকিয়াজুলিতো দেখা গৈছে বানপানীৰ দৃশ্য। আমি ইয়াত দেখুৱাইছোঁ 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত উত্তৰ দিশৰ পৰা বাঢ়ি অহা যি বাঢ়নি পানী, এই বাঢ়নি পানী এনেধৰণে 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰে বাগৰিছে। আৰু এই দৃশ্য আমি দেখুৱাইছোঁ ঢেকিয়াজুলিৰ কেহেৰী খুন্দাৰ। ঢেকিয়াজুলিৰ কেহেৰী খুন্দা তেনেধৰণে 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰে বাগৰিছে পানী। দাদা, কেতিয়াৰ পৰা এই পানী হৈছে?
এইটো ৰাতিপুৱাৰ পৰা ষ্টাৰ্ট হৈছে, ৰাতিপুৱাৰ পানী এইটো পানবাৰী সিফালৰ পৰা আহি আছে, উত্তৰ দিশৰ পৰা, উত্তৰ দিশৰ পৰা। অৰুণাচলৰ পানীও আহিব পাৰে? নাই নাই নাই, এইটো এইটো বৰষুণৰ পানী, বৰষুণৰ পানী, বৰষুণৰ পানী। নিশ্চয়কৈ আমি সেই দৃশ্যংশ দেখুৱাইছোঁ। এয়া হৈছে মুখলধাৰ বৰষুণৰ পিছতেই ঢেকীয়াজুলিৰ যি কেহিৰী খুন্দাৰ 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰে বাগৰিছে পানী। আনহাতে বহু পৰিয়ালৰ বাসগৃহ এনেধৰণে বানৰ কবলত পৰা পৰিলক্ষিত হৈছে। এয়া ঢেকীয়াজুলিৰ কেহিৰী খুন্দাৰ যি পৰিৱেশ, সেই পৰিৱেশ আমি দেখুৱাইছোঁ। কি ক'ব, এইটো ৰাতি গোটেই ৰাতি পানী হৈছে, সেই বৰষুণৰ পানী, এইটো বৰষুণৰ পানী, বৰষুণৰ পানী, এইটো উত্তৰ দিশৰ পৰা, উত্তৰ দিশৰ পৰা আহি আছে। এতিয়া পানীটো বাঢ়ি গৈছে নাই, এতিয়া বাঢ়ি থাকিব আৰু লাহে লাহে, বাঢ়ি আছে পানীটো, আৰু বাঢ়িব পাৰে অলপ। শনিবাৰৰ পৰা যিটো বৰষুণ হোৱাৰ ফলত আৰু মানে আমাৰ ইয়াত গোটেই মানুহবিলাকে ঘৰ বাৰী বনোৱাৰ ফলত মাটি পুতি পেলাই মানে পানী যোৱাৰ অৱস্থা নোহোৱা কৰিছে, তাৰ ফলত আজি এইটো অৱস্থা হৈছে। আজি ইমান বছৰ আমি ইয়াত আছোঁ যিহেতু এনেকুৱা ধৰণৰ কোনো বানৰ আমি কবলত পৰা নাছিলোঁ। আজি যিটো বানৰ পৰিস্থিতি হৈছে, বিশেষকৈ এই মাটি বাৰী পুতি পেলাই মানুহে ঘৰ বনোৱাৰ ফলত এইটো অৱস্থা হৈছে বুলি আমি লক্ষ্য কৰিছোঁ। পানী ওলাই যোৱা ৰাস্তা নাই, হয় সেইবাবে এনেধৰণে ৰাস্তা বাগৰিছে। নিশ্চয়কৈ মই পুনৰ সেই দৃশ্যংশ দেখুৱাম। এয়া হৈছে ঢেকীয়াজুলিৰ কেহিৰী খুন্দাৰ 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ দৃশ্য। এনেধৰণে 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰেৰে বাগৰিছে পানী আৰু এক হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে। কিন্তু এই মুহূৰ্তলৈকে ইয়াত কোনো ধৰণৰ প্ৰশাসনৰ লোক আহি উপস্থিত হোৱা নাই। পুৱাৰে পৰা এনেধৰণে 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰেৰে বাগৰিছে পানী। বহু পৰিয়ালৰ বাসগৃহ পানীৰ তলত আছে, এইসমূহ দোকান ঘৰ, এই দোকান ঘৰসমূহ আচলতে এই যি বানৰ কবলত পৰা পৰিলক্ষিত হৈছে। নিউজ 18 বিগ ইম্পেক্ট। নিউজ 18ত বাতৰি সম্প্ৰচাৰৰ পিছতে পুনৰ গাল উৰিল ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণত। ততালিকে লখৰা নৱনিৰ্মিত উড়ন সেতুত উপস্থিত হৈ মেৰামতি কৰিলে ডিভাইডাৰৰ লগতে ক্ষতি হোৱা অংশৰ। দুদিন পূৰ্বেও গড়চুকৰ উড়ন সেতুৰ বিসংগতি নিউজ 18ত সম্প্ৰচাৰ কৰাৰ পিছতে মেৰামতি কৰিছিল বিভাগীয় কৰ্তৃপক্ষই। ইয়াৰ পূৰ্বেও নিউজ 18ৰ বাতৰিৰ পিছতে ৰাষ্ট্ৰীয় ঘাইপথত লগাইছিল ষ্ট্ৰীট লাইট। কালি 26 তাৰিখে আমি এই বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ, নৱনিৰ্মিত উড়ন সেতু যি যোৱা ফেব্ৰুৱাৰী মাহত ৰাইজৰ বাবে মুকলি কৰা হৈছিল। এই উড়ন সেতুত এনেদৰে চিডাল ফাঁট মেলিছে, চকলা চকলে এৰি গৈছে দেৱাল। আনহাতে মূল যি পথ উড়ন সেতুৰ ওপৰভাগৰ পথতো প্ৰকাণ্ড প্ৰকাণ্ড গাঁতৰ সৃষ্টি হৈছে। এই বাতৰি সম্প্ৰচাৰ হোৱাৰ পাছতে গাল উৰিল ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণৰ আৰু এই মুহূৰ্তত মেৰামতি কৰা হৈছে বিসংগতিপূৰ্ণ স্থানসমূহ। মুকলিৰ 3 মাহৰ ভিতৰতে এনেকুৱা পুতৌ লগা অৱস্থা উড়ন সেতুৰ। জালুকবাৰীৰ পৰা খানাপাৰালৈ মুঠ 5খনকৈ উড়ন সেতু নিৰ্মাণ কৰা হৈছিল। বৰাগাঁও, গড়চুক, লখৰা, কটাহবাৰী আৰু বশিষ্ঠ বেলতলা চাৰিআলি, তাত এনেদৰে 5খনকৈ উড়ন সেতু মুকলি কৰা হ'ল। কিন্তু নিৰ্মাণ কাৰ্য কি মানদণ্ডৰ এই দৃশ্য দেখিলেই আপুনি অনুমান কৰিব পাৰিব। মুকলি হোৱাৰ 3 মাহৰ ভিতৰতে এনেদৰে চিৰাল ফাঁট মেলিলে উড়ন সেতুত। আজিৰ পৰা 2-3 দিন পূৰ্বে গড়চুক উড়ন সেতুটো একেই দৃশ্য দেখিবলৈ পোৱা হৈছিল, এটা অংশ বহি গৈছিল। আমাৰ সাংবাদিকে কেমেৰাত বন্দী কৰিছিল সেই দৃশ্য। এই বাতৰি সম্প্ৰচাৰ কৰাৰ পাছতে তৎপৰতাৰে গড়চুকৰ বিসংগতিপূৰ্ণ স্থান মেৰামতি কৰা হৈছিল। ঠিক তেনেদৰে কালি আমাৰ সাংবাদিকে কেমেৰাত বন্দী কৰিছিল একে দৃশ্য লখৰা উড়ন সেতুটো। উড়ন সেতুৰ দেৱালত এনেদৰে প্ৰকাণ্ড ফাঁট মেলিছে, চকলা চকলে এৰাই গৈছে, বখলা বখলে এৰাই গৈছে বিটুমিনসমূহ মূল পথৰ। গতিকে এনেদৰে বিসংগতিপূৰ্ণভাৱে উড়ন সেতু ঢাক ঢোল বজাই মুকলি কৰি যেন মৰণ ফান্দহে পাতি থৈছে চৰকাৰে। 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত মুকলি কৰা এই লখৰা উড়ন সেতুত ইতিমধ্যেই বিসংগতিসমূহ মেৰামতি কৰিবলৈ ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণে ব্যৱস্থা গ্ৰহণ কৰিছে। নিউজ 18ৰ বাতৰিৰ পাছতে গাল উৰিল কৰ্তৃপক্ষৰ। আৰু ইয়াৰে সৈতে সময় হ'ল গাঁও চহৰ জিলাৰ খবৰৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ। এইটো মাইথান ষ্টীল।